Madam, congratulations. Alex, who's here? Alex, who's here? Alex, who's here? आप लोग और आगे आगे जाता है, इतना दूर आ गया हम। हाँ नमस्कार। What is your congratulations? সৌভাগ্যৰ কথা যে ইমান সুন্দৰ বিজয় হৈছে। মই উত্তৰ পূৱবাসী ৰাইজক ধন্যবাদ আৰু কৃতজ্ঞতা। নেনা ফালৰ পৰা নৰ্থ ইষ্টৰ মন্ত্ৰী কেইজন দিবলৈ এতিয়া কিবা ডিমাণ্ড থাকিব নেকি? সব হৈ থাকিব, সময়ত হৈ থাকিব।